ये बड़ी खबर आपको बता दें, जहां तक सोनितपुर जिले के अंतर्गत शिंगरे पुलिस चौकी क्षेत्र के धलगुड़ी में आज एक भयावह सड़क दुर्घटना घटित हुई। इस भीषण दुर्घटना में एक बच्चे सहित कुल 3 लोगों की मौके पर ही दर्दनाक मौत हो गई। प्राप्त जानकारी के अनुसार 37 वर्षीय ईमान अली अपने 7 वर्षीय पुत्र सामादुल अली और 9 वर्षीय बच्ची रेहाना यास्मीन को स्कूल से छुट्टी होने के बाद AS12 AJ 1803 नंबर की एक मोटरसाइकिल से घर ले जा रहे थे। उसी दौरान विपरीत दिशा से आ रहे AS01 NC 6987 नंबर के एक मालवाहक ट्रक ने धलगुड़ी में मोटरसाइकिल को जोरदार टक्कर मार दी। टक्कर इतनी भीषण थी कि पिता और पुत्र की घटनास्थल पर ही मौत हो गई तथा छोटी बच्ची गंभीर रूप से घायल हो गई। दुर्घटना की सूचना मिलते ही शिंगरे पुलिस की टीम तुरंत घटनास्थल पर पहुंच गई है। शिंगरे पुलिस चौकी के प्रभारी अधिकारी चंदन स्वर्गीयारी और नेतृत्व में पुलिस टीम ने मृतकों के शवों को कब्जे में ले लिया है और गंभीर रूप से घायल बच्चों को तुरंत संकटपूर्ण अवस्था में तेजपुर मेडिकल कॉलेज अस्पताल भेजा। दुर्घटना के बाद स्थिति तनावपूर्ण हो उठी, जिसके चलते ढेकियाजुली थाने के प्रभारी अधिकारी दीपक दास बरछला, पुलिस चौकी के प्रभारी अधिकारी जो कि टाकर पेगू सहित बड़ी ही संख्या में पुलिस व CRPF की टीम मौके पर पहुंचकर स्थिति को नियंत्रित किया। इसी बीच इलाज के दौरान गंभीर रूप से घायल बच्ची की भी दुखद मृत्यु हो गई। इस दर्दनाक दुर्घटना पर AAMSU नेता अफ्ताब रहमान, खंडकार तथा मुजफ्फर अली ने गहरा शोक प्रकट किया है। एक रिपोर्ट। ধলগুৰি গাঁৱত সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা। হয়, আজি আমাৰ দলগাঁৱৰ পৰা যি শিঙৰি মাছামমালাৰ পথ ধলগুৰি এক শোকাবহ পথ দুৰ্ঘটনা হ'ল। একেটা পৰিয়ালৰ বাপেক আৰু পুতেক থিতাতে নিহত হোৱাৰ আমি গম পাইছোঁ আৰু এজনী ছোৱালী খুব গুৰুতৰভাৱে ইনজৰ হৈছে। তেখেতক তেজপুৰ মেডিকেল কলেজ হস্পিটেলত এডমিট কৰোৱা হৈছে। ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। কথা হ'ল এই যিটো আছামমালাৰ পথ, এই পথটোত প্ৰথম অৱস্থাত গাড়ী খুব কমকৈ চলা হৈছিল, কিন্তু কোনো ধৰণৰ ইয়াতে স্পীড ব্ৰেকাৰ নাই, কোনো স্পীড লিমিট নাই। সেইকাৰণে কিছু নতুন ড্ৰাইভাৰবিলাকে খুব স্পীডত গাড়ীবিলাক চলায়, যিবিলাক টাৰ্ণিঙত স্পীড ব্ৰেকাৰ নোহোৱাৰ কাৰণে আজি এই ঘটনাটো ঘটিব লগা হ'ল। আমি আমচুৰ ফালৰ পৰা খুব দুখ প্ৰকাশ কৰিছোঁ। একেটা পৰিয়ালৰ যিহেতু বাপেক আৰু পুতেক আজি ঢুকাব লগা হ'ল আৰু এজনী ছোৱালী স্কুলত ছুটি হোৱাৰ পিছত স্কুলৰ পৰা আহি থকা অৱস্থাত আজি এই ঘটনাটো হ'ল। আমি এইটো দুখ প্ৰকাশ কৰিছোঁ। লগতে যিহেতু স্পটত দুৰ্ঘটনাস্থলীত আমাৰ ঢেকিয়াজুলি চক্ৰ বিষয়া, ঢেকিয়াজুলি আৰক্ষী বিষয়া, শিঙৰি আৰক্ষী বিষয়া, বৰচলা আৰক্ষী বিষয়া সকলো উপস্থিত হৈছিলে। তেখেতসকলে এটা আশ্বাস দিছে পৰৱৰ্তী সময়ত এই পথছোৱাত যেন স্পীড ব্ৰেকাৰৰ ব্যৱস্থা কৰে আৰু স্পীড লিমিটৰ এটা ব্যৱস্থা কৰে। আমি আমচুৰ ফালৰ পৰা আমি দাবী জনাইছোঁ, ৰাইজৰ ফালৰ পৰা দাবী জনাইছে এই কামখিনি খুব সোনকালে কৰিবৰ কাৰণে। নহ'লে কেইদিনমান পিছে এনেকুৱা দুৰ্ঘটনাত আমাৰ দুখীয়া দৰিদ্ৰ পথচাৰীৰ জীৱন শেষ হ'ব লগা পৰিৱেশ হ'ব। মই জিলা প্ৰশাসনকো মই অনুৰোধ জনাম, আজি এই পথছোৱাত যেন স্পীড লিমিট আৰু স্পীড ব্ৰেকাৰৰ ব্যৱস্থা কৰে, যেন স্পীড বেছি গ'লে যেন ফাইনৰ ব্যৱস্থা হয়। তেনেকুৱা এটা যদি কৰি থয় আমি ভাল পাম। আৰু বিশেষকৈ যি ছোৱালী